নমস্কার বন্ধু বান্ধব আপনাদের স্বাগত জানাইছো আসাম গভর ডট কমর অফিসিয়াল ইউটিউব চ্যানেল আপনাদের সকল জ্ঞাত যে এই বছর কোভিড আৰু পরিবশ আর কিছু ভাল পদক্ষেপর অনলাইন এডমিশন প্রক্রিয়া আরম্ভ হয়েছে এইবার এডমিশন ফ্রি হব বলে ইতিমধ্যে সরকারে ঘোষণা করেছে আর ছাত্রছাত্রীসে লৈ এডমিশন কিন্তু ইয়ার মাজতে আহিছে এখন নোটিফিকেশন আজি উচ্চ শিক্ষার পৰা আপনাদের হয়তো পাইছে। কিন্তু ইয়ার পিছত কেনে ধরনের ইউনিক আইডি হৈছে কোয়া হয়েছে নোটিফিকেশন সে তাক করব কিছু চিন্তাত পরিছে বাবে সকল তার ভিডিওটি প্রস্তুত করছো আশা আৰম্ভণিৰ পৰা শেষ ভিডিওটি চাব ডাইরেক্টর অফ হায়ার এডুকেশনের ফলপ্রাই এই নোটিফিকেশন প্রকাশ করা হয়েছে আজির ওয়েবসাইট আজির বিভিন্ন পেপার সমূহত এই নটিফিকেশন হৈছে ইট ইজ ফর জেনেৰেল ইনফরমেশন অফ অল কনচাৰ্ণ ডেট ডাইৰেক্টৰেট অফ হায়াৰ ইডুকেশ্যন আছাম হেভ হেজ ডেভলপ এই ৱেব পৰ্টেল টু জেনেৰেট ইউনিক আই ডি ফৰ এছপিৰিয়েঞ্চ ষ্টুডেণ্টছ চিকিংছ অনলাইন এডমিশ্যন ফৰ একাডেমিক ছেচন টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি ওৱান ইন ভেৰিয়াছ ইনষ্টিটিউচনছ মানে যিমান এডমিশ্যন হ'ব এইবাৰ সকলোৰে কথা কোৱা হৈছে দ্য এছপেৰিয়েঞ্চ ষ্টুডেণ্ট আৰ ৰিকুৱেষ্টেড টু জেনেৰেট দ্য ইউনিক আই ডি ইন দ্য অফিচ ৱেব পৰ্টেল ডাইৰেক্টৰেট অফ হায়াৰ ইডুকেশ্যন ডট আছাম ডট জি অ' ভি ডট ইন ইভেন ইফ দে অলরেডি হ্যাভ ফিল্ড আপ দ্য এডমিশন ফ্রম অর অলরেডি টেকেন এডমিশন যদি এডমিশন লৈছে বা অনলাইন এডমিশনের কারণে ফিল আপ করে অনলাইন এপ্লাই তথাপিও ইউনিক আইডি জেনেরেট করব এটা লাস্টর লাইনটা পড়ি চকরেটিং ইউনিক আইডি বা স্টুডেন্টস ইজ কম্পালসরি ফর অনলাইন এডমিশন অনলাইন এডমিশনের কম্পালসরি জেনেরেট জেনেরেটিং করবো ইউনিক আইডি তো এটি কাহিলীপাৰ ফালৰ পৰা যি ডাইৰেক্টৰ অফ ভেৰ ইডুকেশ্যন আছে তাৰ পৰা প্ৰকাশিত হৈছে এতিয়া আমি আহোঁ কেনেকৈ ষ্টুডেণ্টসকলে ফৰ্ম ফিল আপ কৰিব লাগিব আপোনালোকে আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যন এটা লিংক পাব তাতে গৈ পাব গৈ আপোনালোকে এই ফৰ্মখন পাই যাব ইয়াতে দেখিছে ষ্টেপকেইটা আমি দি দিছোঁ সকলো ষ্টেপখিনি গোটেইখিনি আছে ইয়াতে এটা লিংক পাব লিংকটো হৈছে এইটো ইউনিক আইডি জেনেৰেট লিংক যিটো আছে তলত দেখিছে সেইটো তাতে ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেধৰণৰ এখন ফৰ্ম খোল খাব ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যন গভমেণ্ট অফ আছাম অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ ইউনিক আই ডি জেনেৰেশ্যন ইয়াতে কেইটামান পইণ্ট লিখা আছে এটা এছ এম এছ যাব কনফাৰ্মেশ্যনৰ বাবে মোবাইল নম্বৰত তাৰ এটা ইউনিক আই ডি জেনেৰেট হ'ব আৰু এজন ষ্টুডেণ্টৰ বাবে এটাহে আই ডি জেনেৰেট হ'ব ইয়াতে গ' ফ'ৰ ৰেজিষ্ট্ৰেশ্যন যি আছে ইয়াতে আপোনালোকে ক্লিক কৰক ক্লিক কৰাৰ পিছত কি কি কৰিব লাগিব আপনার পার্সনেল ইনফরমেশন এক্সামিনেশন কোর্স ইনফরমেশন ব্যাঙ্ক একাউণ্ট ডিটেলস কেপচা কোড এটা আবার তারপর গোটেখি সাবমিট করবে এটা ফর্মন দেখাই দেখা দিচ্ছি এখন ফর্ম রেজিস্ট্রেশন ফর্ম ইয়াতে আপনাদের ফার্স্ট নেম লিখিব ধরো আপনার নাম তৃষ্ণা তৃষ্ণাটা লিখলে তারপর মিডিল নাম যি হয় ইয়াতে লিখব লাস্ট নেমত লিখব হয়ে গেল তারপর আপনার ফাদার্স নেম লিখব মাদার নেম লিখব মোবাইল নাম্বারটা দিব যিটো মোবাইল নাম্বার রেজিস্ট্রেশন করব যত এস এম এস আহে ডেট অফ বার্থ আপনার দি দিব আহিব আপোনাৰ জেণ্ডাৰ মেল ফিমেল থাকিব সেইটো আপোনালোকে দি দিব ইয়াতে দেখিছে নহয় জেণ্ডাৰ ৰিলিজনত দি দিব কি হয় কাষ্ট দিব যেনে যেনে এছ চি এছ টি যি হয় সেইটো পি ডাব্লিউ ডি ইএছ ন থাকিব তাৰপিছত ষ্টেটখনৰ নাম যেতিয়া আপোনালোকে চিলেক্ট কৰিব ইয়াতে আছাম বুলি চিলেক্ট কৰিলে ইয়াতে ডিষ্ট্ৰিক্টখন নাযাব সেইটো চিলেক্ট কৰি দিব হৈ গ'ল তাৰপিছত লাষ্ট কোৱালিফাইং এক্সামিনেশ্যন কি হয় এইচ এল চি হয় যদি এইচ এল চি হায়াৰ ছেকেণ্ডেৰী হয় যে হায়াৰ ছেকেণ্ডেৰী দি দিব তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ যিটো হৈছে লাষ্ট কোৱালিফাইড হিচাপে অৰ্থাৎ আপুনি যদি ধৰক হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়েৰ এডমিশ্যন ল'ব আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এটা থাকে যে সেই নাম্বাৰটো আপোনালোকে ইয়াতে এণ্ট্ৰি কৰি দিব তাৰপিছত কিহৰ বাবে এডমিশ্যন ল'ব সেইটো ইয়াতে লিখি দিব এইচ এছ ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়াৰ যিটো হয় আপোনালোকে আহি যাব এইটো ক্লিক কৰি দিব মাত্ৰ তাৰপিছত এডমিশ্যন কিহৰ বাবে বিচাৰিছে ইয়াতে আপোনালোকৰ আহি যাব চিকিং এডমিশ্যন ইয়াৰ ছেমিষ্টাৰ কোনটো হয় এতিয়া আপোনাৰ ফাৰ্ষ্ট ইয়েৰ হ'ব পাৰে ছেকেণ্ড ইয়াৰ হ'ব পাৰে চ' যিটো হয় সেইটো আপোনালোকে দি দিব বেংক একাউণ্ট নেম আপোনাৰ নামত যিটো আপোনাৰ ফাদার নামটো থাকিব পাৰে যদি আপুনি ষ্টুডেন্ট হয় তেতিয়া হ'লে আপোনাৰ আপোনাৰ নামত থাকে বা ফাদার নামত থাকে যিকোনো এটা একাউণ্ট নম্বৰ ইয়াতে দিব লাগিব যদি ষ্টুডেন্টৰ একাউণ্ট থাকিলে বহুত বেছি ভাল যদি নাথাকে যদি লাগে পোৱা নাই তেতিয়া হ'লে ইয়াতে নিজৰ দেউতাৰ যদি একাউণ্ট আছে দেউতাৰ একাউণ্টটোৰ নামটো ইয়াতে দিব লাগিব দেউতাৰ নামটো অৰ্থাৎ আপোনাৰ যদি হয় আপোনাৰ নামটো ইয়াতে লিখিব লাগিব বেংক একাউণ্ট নম্বৰটো ভৰাব লাগিব তাৰ ছত আইএফএসসি কোড যিটো থাকে বেংকৰ সেইটো যদি এছ বি আই হয় এছ বি আই এন এনেধৰণৰ থাকে সেইটো আপোনালোকে ভৰাই দিব তাৰপিছত কেপচা ক'ড এটা আহিব সেইটো আপোনালোকে ইয়াতে এই যিটো ফিল্ড দেখিছে ইয়াতে এণ্ট্ৰি কৰি দিব নাম্বাৰ চাব ওপৰত যি লিখা আছে ফ'ৰ ছিক্স এইট ফাইভ নাইন ফ'ৰ সেইটো ইয়াতে এণ্ট্ৰি কৰি দিলে হৈ যাব ইয়াতে তাৰপিছত ইয়াতে দি যিটো দেখিছে বক্স আই চাৰ্টিফাইড ডেট এইটো ক্লিক কৰি দিব আৰু ছাবমিট বাটনত ক্লিক কৰিব আপোনাৰ ফৰ্ম হৈ গ'ল এতিয়া কথা হ'ল আপোনালোকৰ ইয়াত কোনো ধৰণৰ ডকুমেণ্ট ছাবমিট মানে আপলোড কৰিব নালাগে একো কৰিব নালাগে এইখিনি মোবাইলতে কৰি ল'ব পাৰিব গতিকে ক'তো যোৱাৰ প্ৰয়োজন নাই ঘৰতে থাকক এই যিটো আমি ভিডিঅ' দিছোঁ ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংকটো দিম তাৰপৰা আপুনি ক্লিক কৰি বহুত সহজে মোবাইলতে সকলোখিনি প্ৰচেছ কৰিব পাৰিব ক'তো যোৱাৰ প্ৰয়োজন নাই তাৰপিছত কি হ'ব সেইখিনি দেখাই দিছোঁ যেতিয়া ছাবমিট কৰিব তাৰপিছত আপোনালোকে এনেধৰণে এখন পেজ ক'ল খাব ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল ইয়াতে দেখিছে ইউনিক আই ডি জেনেৰেট হৈ গৈছে তারপর ফুল নেমটো আমি মশি দিছো ফুল নেমটো আহিব স্টুডেন্টর রেজিষ্টেশন মোবাইল নাম্বার দিছে হেতু আহিব ইয়াতে কাশ দেখিছে ডাউনলোড একনলেজমেণ্ট ইয়াতে ক্লিক কইলে পিডিএফ ফাইল এখন একনলজমেন্ট ফর্ম ডাউনলোড হয়ে যাব তারপর হওয়ার পিছনে আমি লগউট করে দাও একদম সিম্পল বহুত কোনো ধরনের একো কৰিব নালাগে একদম সিম্পল ডাটা ভরা দিব সাবমিট করব হয়ে গল আর একনলেজমেণ্ট যিখন পেজ পেজেকে কেন্কা ধরনের হবো এই আমি দেখাই দোষ ইয়াতে ডাইরেক্টর অফ হায়ার এডুকেশন আসাম কাহিলিপার গুৱাহাটী একনলেজমেণ্ট এগেনস্ট রেজিস্ট্রেশন এই এনেকৈ দেখাই দিব তাৰপিছত ইয়াতে ইউনিক আইডি কি হয় মইতো ফাৰ্ষ্ট ইয়েৰৰ বাবে লৈছিলোঁ সেইকাৰণে এডমিশ্যন কিয় কাৰণে এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ বাবে হয় নেম ষ্টুডেণ্ট ফাদাৰ নেম মাদাৰ নেম ম'বাইল নাম্বাৰ ডেট অফ বাৰ্থ গোটেইখিনি ইয়াতে দেখাই দিব এইখিনিয়ে এইখিনিয়ে আপোনালোকে এইখন পেজ আপোনালোকে পি ডি এফ ফাইল হোৱাৰ পিছত যেতিয়া ইচ্ছা তেতিয়া প্ৰিণ্ট আউট কৰি ল'ব নহ'লে পি ডি এফটো ভালকৈ ৰাখিব হৈ যাব আৰু পাৰিলে ইউনিক আইডিটো লিখি থ'ব ক'ৰবাত আৰু যদি প্ৰিণ্ট আউট কৰেতো বহুত ভাল কথা এয়া একদম চিম্পুল হয় বহুত একো টেনশ্যন ল'ব লগা নাই বেংক একাউণ্ট নাম্বাৰটো বহুত একো আছিল যে দীঘলীয়া হ'লে নহয় সেইটো আমি এতিয়া এণ্ট্ৰি কৰি থৈছোঁ সকলো হৈ যাব কোনো অসুবিধা নাই এতিয়া সকলো ঠিক কৰা হৈছে গতিকে এয়াই চিম্পুল ষ্টেপ এইখিনি কৰক সকলোকে লাগিব আৰু পাৰলৈকে এই ভিডিঅ'টো শ্বেয়াৰ কৰক সকলোৱে কোনো যাতে মিছ হৈ নাযায় কাৰণ অনলাইন এডমিশ্যন হ'ব লাগিলে এইবাৰ আপোনালোকক এই ৰেজিষ্ট্ৰেশ্যন যিটো ইউনিক আইডি আছে ষ্টুডেণ্টৰ সেইটো লাগিবই গতিকে ছাত্ৰ ছাত্ৰীসকলে যদি চাই আছে তোমালোকে সোনকালে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ওলাই লোৱা আৰু থৈ দিয়া একো নালাগে এইটো ক'তো জমা দিব নালাগে মাত্ৰ এনেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো কেতিয়াবা পিছত বিচাৰিব তেতিয়া দিলে হ'ল মাত্ৰ এতিয়া মোবাইলতে নিজৰ মোবাইলতে এইখিনি ডাটাখিনি এণ্ট্ৰি কৰি নিজৰ এক এক ফৰ্মখন ডাউনলোড কৰি থৈ দিয়া নহ'লে প্ৰিণ্ট আউট কৰি লৈ লোৱা হৈ যাব এয়াই আছিল শেহতীয়া আপডেট লেটেষ্ট আপডেট কেনেদৰে এজন ষ্টুডেণ্টে ইউনি এডি ক্ৰিয়েট কৰিব নিজৰ মোবাইলতে সেইটো আমি দেখাই দিলোঁ একদম চিম্পুল ষ্টেপ কিছুমান সেইখিনি কৰিলে হৈ যাব আৰু আশাৰ আপোনালোকে এই ভিডিঅ'টো চাই কিছু উপকৃত হ'ব আৰু ছাত্ৰ ছাত্ৰীসকলে নিশ্চয়কৈ এই ভিডিঅ'টো চোৱাৰ পিছত নিজৰ আই ডিটো নিজে মোবাইলত ক্ৰিয়েট কৰিব পাৰিব যদি ভিডিঅ'টো ভাল পালে লাইক কৰক শ্বেয়াৰ কৰক আৰু যদি আমাৰ চেনেলটো এনেধৰণৰ ইনফৰ্মেশ্যনৰ বাবে ছাবস্ক্ৰাইব কৰি ল'ব বিচাৰে ছাবস্ক্ৰাইব ল'ব পাৰে ধন্যবাদ জয় অসম